আমাৰ যি কৰ্মশালা আয়োজন কৰা হৈছিলে সেই কৰ্মশালাসকলত আমাৰ এতিয়া বৰ্তমান 30 জন ছাত্ৰ ছাত্ৰীয়ে প্ৰশিক্ষণ লৈছিলে আৰু সেই যিসকল ছাত্ৰ ছাত্ৰী আছিলে তেওঁলোকৰ যি উদ্যম আমাৰ কৰ্মশালাত অংশগ্ৰহণ কৰিবলৈ তেওঁলোকৰ যি উদ্যম সেই উদ্যমক আমি প্ৰশংসা কৰিছোঁ আৰু তেওঁলোকৰ অভিভাৱকসকলেও যি আগ্ৰহে আনি বহু বৰষুণৰ মাজতো তেওঁলোকে প্ৰশিক্ষণত উপস্থিত কৰে তেখেতলোকৰ শিশুসকলক প্ৰশিক্ষণপ্ৰাপ্ত কৰিছে। হয়, নিশ্চয়কৈ ক'ব লাগিব যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ অপূৰ্ব সৃষ্টি ভাওনা, আৰু এই ভাওনাক শিশুসকলৰ মাজত প্ৰসাৰ আৰু প্ৰচাৰৰ উদ্দেশ্যে ধেমাজি পদ্মনাম নাট্যগোষ্ঠীয়ে এক প্ৰচেষ্টা প্ৰতি বছৰে হাতত লৈ আহিছে আৰু তেওঁলোকে এইবাৰ তৃতীয় বৰ্ষ হিচাপে শিশু গায়ন বায়ন আৰু ভাওনা কৰ্মশালা প্ৰায় 15 দিনীয়া এটা কৰ্মশালা তেওঁলোকে অনুষ্ঠিত কৰিছিলে আৰু সেই কৰ্মশালাৰ অন্তত কৰ্মশালাত অংশগ্ৰহণ কৰা শিশুসকলৰ দ্বাৰা আজি ইয়াত বৰাহৰ পৃথিৱীদ্বাৰ নাটভাগী প্ৰদৰ্শন কৰা হ'ব। আৰু এক কথা ক'ব লাগিব যে নৱপ্ৰজন্মৰ মাজত আচলতে ভাওনাৰ যি বৈশিষ্ট্য, ভাওনাৰ যি ঐতিহ্য, আধ্যাত্মিকতাৰ যি ভাৱ, এই ভাৱ প্ৰচাৰ আৰু প্ৰসাৰৰ অৰ্থে পদ্মনাম নাট্যগোষ্ঠীসমূহ পৰিয়ালবৰ্গই এই প্ৰচেষ্টা হাতত লৈ আহিছে আৰু এই প্ৰচেষ্টাই বৰ্তমান সময়ত নৱপ্ৰজন্মক অন্যতা দিশত নগৈ গুৰুজনাৰ যি সৃষ্টিৰ আজি সাংস্কৃতিক আধ্যাত্মিক দিশটোত কেনেদৰে ধাৱমান হ'ব পাৰি তাৰ এটা উদাহৰণ আচলতে দাঙি ধৰিব বুলি আমিও আশাবাদী আৰু আপোনালোকৰ মাধ্যম যোগেদি আমি সকলো অসমবাসী ৰাইজক এটাই আহ্বান জানো যে গুৰুজনাৰ সংস্কৃতিক ধৰি ৰখাৰ ক্ষেত্ৰত, নৱপ্ৰজন্মৰ মাজত বিলাই দিয়াৰ ক্ষেত্ৰত এনেধৰণৰ অনুষ্ঠানে সহায় কৰে আৰু এনেধৰণৰ অনুষ্ঠানে আচলতে গুৰুজনাৰ বৈশিষ্ট্য নৱপ্ৰজন্মৰ মাজত জীয়াই ৰাখিবলৈ সুদূৰ প্ৰসাৰী চেষ্টা কৰিব। মোৰ নাম শ্ৰী সুমন ডেকা, মই ধেমাজি এয়াঢল মানে থাকোঁ আৰু ইয়াত কৰ্মশালা প্ৰায় আমি 3 বাৰ কৰিলোঁ, এইটো 3য় বাৰ্ষিক। কৰ্মশালা কৰি বহুত ভাল লাগিছে আৰু যিবিলাক মানে বায়ন সেইবুলি বায়নবিলাকে কি ধুনীয়াকৈ শিকায় আৰু সৰু সৰু ল'ৰাবিলাকে মানে কৰিব আহিছে, বহুত ভাল লাগিছে আৰু শিকি ভাল লাগিছে। মানে আমি ভাওনা কৰি ভাল পাওঁ, ভাওনা শিকি ভাল লাগিছে আৰু বহুত ল'ৰা আহিছে শিকিবলৈ। মই ইন্দ্ৰ কৈছোঁ। সোণাহেৰ দেৱতা মণ্ডলী, ব্ৰহ্মাৰ মুখৰ পৰা জানিব পাৰিছোঁ, কাশ্যপৰ ঔৰসত বৈমাতৃ দ্বিতীয়ে জন্ম দিছে দুটি দৈত্য সন্তান মহাভয়ংকৰ আৰু আৰু নাম দিলে হিৰণ্যকশিপু আৰু হিৰণ্যকশিপুৰ। নাজানো নাজানো পুনৰ কি ঘটে ঘটনে এই অম্ৰাৱতীপুৰত। আপুনি বসুমতীক উদ্ধাৰ কৰি ব্ৰহ্মদেৱৰ মনৰ কামনা পূৰ কৰিলে, কিন্তু এই দাসী মনৰ কামনা কেতিয়া পূৰ্ণ কৰিলে? Yeah.